ଆଜି ଆମେ ଶିଖିବା ଭଗ୍ନାଂଶର ବିଭାଜନ ସମ୍ବନ୍ଧୀୟ ମିଥ୍ୟାଧାରଣା ଗୁଡ଼ିକୁ ଏବଂ କିଛି ସାଧାରଣ ଭୁଲଗୁଡ଼ିକୁ ମିଥ୍ୟାଧାରଣା ଏକ ମା' ପିଲାମାନଙ୍କୁ ପଚାରିଲେ ଚାରିକୁ ଅଧାରେ ବିଭାଜନ କରିବା ଦ୍ୱାରା ଫଳାଫଳ କ'ଣ ଆସିବ ଅନୁରାଗ ଏହାର ଉତ୍ତର ଦେଲା ଦୁଇ ଏବଂ ରାଶି ଏହାର ଉତ୍ତର ଦେଲା ଆଠ ତେବେ ଉଭୟଙ୍କ ମଧ୍ୟରୁ କିଏ ଠିକ୍ ଉତ୍ତର ଦେଲା অনেকানে এই বুজা যে গোটেই অধাৰে ভাগ দাব অৰ্থ সংখ্যা কু অধা কৰা এই মিথ্যা ধাৰণা কাৰণৰ অনুৰাগ চাৰি বিভাজিত এক বিভক্ত দুইৰ ফলাফল দুই কহিলা এয়া মিথ্যা ধাৰণা অটে এতিপাই বে ভুল উত্তৰ অটে ঠিক উত্তৰ এয়া চাৰি কুকাৰে ভাগ কৰি দাব অৰ্থ চাৰি কুকাৰ ব্যতকৰ্ম অৰ্থাৎ ৰেচিপ্ৰকাল দুই দ্বাৰা গুণ কৰিব যাৰ ফলাফল হ'ল আঠে অৰ্থাৎ ৰাশি ৰ ধাৰণা ঠিক অটে অৰ্থাৎ ঠিক উত্তৰ হ'ল বুই অনেক থৰ পিলা মানে ঠিক ফলাফল আঠে বাহ কৰি নি কিন্তু এখন ভূল বুলি ভাবা কাৰণ সেনে ভাবন্ত ফলাফল কে বড় সংখ্যা হৈ পাৰিব নাহাৰ অটে ধ্যান ৰখ বিভাজনৰ ফলাফল বিভাজন কৰা সংখ্যা ঠাৰ বড় হৈ পাৰিব মিথ্য ধাৰণা দুই যদি এক বিভক্ত একৈশ মিটৰ কপডা কাতটি সমান ভাগ কৰাত্যেক ভাগৰ লম্বে হ'ব প্ৰত্যেক ভাগৰ লম্বা মোট লা ভাগ গুড়িকা বিভাজিত কৰিব পাৰিব অৰ্থাৎ এক বিভক্ত একৈশ কুত দ্বাৰা বিভাজিত কৰিব পাৰিব বহুতৰ পিলা মানে ভগ্নাংশ কু পূৰ্ণ সংখ্যা দ্বাৰা ভাগ কৰা সময় হৰক বিভাজিত কৰি এক বিভক্ত একৈশ কুত দ্বাৰা বিভাজিত কৰিব সময়ে ফলাফল প্ৰাপ্ত কৰা বিভক্ত তিনি ভুল উত্তৰ অটে একল্প এক ভূল উত্তৰ অটে ঠিক ধাৰণা আমি প্রথম সংখ্যা কু সেইপি রকুে এবং দ্বিতীয় সংখ্যার বৃত্ত কর্ম দ্বারা তাকে গুণন করুচে অর্থাৎ এক বিভক্ত একইশ হরণ সাত সান এক বিভক্ত একইশ গুণন এক বিভক্ত সাত স্মান এক বিভক্ত শহে সতচাশ এপ্রি ঠিক উত্তর হল বিকল্প দুই বর্তমান আস দেখ কিছু সাধারণ ভুলগুড়ি ধরণীয় পাঁচ বিভক্ত ছ ছুণন সাত বিভক্ত আঠর ফলাফল জাণবার অ্যা ভাব যে বিভাজনর ফলাফল জ্ঞাত করা বিভাজনর চিহ্নক গুণন চিহ্নরে বদলাই দিকে তাৰপৰা দ্বিতীয় সংখ্যাৰ লব আৰু হৰকু অলটা কৰি লেখি বেলে বেলেগ বিভাজনৰ চিহ্ন গুণন দ্বাৰাটো বদলাই দিয়া কিন্তু দ্বিতীয় সংখ্যাৰ ব্যুতকৰ্ম নেবা ভূলি যাতি আৰু সংখ্যাগুড়ি সেইপৰি গুণন কৰি দিয়া এইপৰিভাৱে লবগুড়িকৰ গুণ কৰি ফলাফল লব পঁতি বাহিপাৰিব এইভাৱে হৰগুডিকৰ গুণ কৰি ফলাফল অডচাছ বাহি থাকে ইদ্বাৰা সত্তৰ ভূল উত্তৰ পঁয়ত্ৰিছ বিভক্ত অডচাছ প্ৰাপ্ত হৈ

আজি আমি শিখিলে ভগ্নাশৰ বিভাজন সম্বন্ধীয় মিথ্য ধাৰণা গুড়ি এটা কিছু সাধাৰণ ভুলগুডিক বিষয়ে